ভিডিও আৰু আজি ভিডিওৰ ডিসকাস কৰিব গৈ আছো যে মেট্ৰিকত ছাত্ৰ-ছাত্ৰীসকলক কি দৰে বহুৱা হয় সিটিং এৰেঞ্জমেন্ট কি দৰে কৰা হয় ছাত্ৰ-ছাত্ৰীসকলক বহুৱা বুলি তেন্তে আহা ভিডিওটো ষ্টাৰ্ট কৰো তোমালোকৰ তাত নিশ্চয় এডমিট কাৰ্ডখন আছে আৰু ৰোল নম্বৰ ওয়াইজ তোমালোকে জানা বহিব লাগিব গৈ কিন্তু ৰোল নম্বৰখিনি ভগাওঁতে কি কৰিছে তেওঁলোকে এলফাবেট ওয়াইজ ভগাইছে এতিয়া ধৰা একে ক্লাছৰে ধৰা দুটা একে নাম আছে ধৰা ৰাজু ৰাজু আছে তো সিহঁতৰ ৰোল নম্বৰ কি থাকিব আশে পাশে থাকিব এতিয়া ধৰা কাৰোবাৰ এ ডি নাম আছে ধৰা কাৰোবাৰ নাম অংকিতা তো তাই কি হ'ব প্ৰথমতে পৰিব ধৰা ৰোল নম্বৰটো কি হ'ব সবতছে আগত তাইৰ হ'ব কাৰণ তাইৰ নামটো কি হৈছে এ ডি ষ্টাৰ্ট হৈছে তেনেকৈ এ নামৰখিনি কি হ'ব ৰোল নম্বৰ আগত হ'ব বি নম্বৰখিনি কি হ'ব বি নামৰখিনি পিছত হ'ব তেনেধৰণে কি কৰে যে এলফাবেট ৱাইজ তেওঁলোকে ৰোল নম্বৰখিনি ভগাই দিয়া হৈছে আৰু কি কৰে ছোৱালীখিনিৰ ৰোল নম্বৰ আৰু ল'ৰাখিনিৰ নম্বৰখিনি বেলেগ বেলেগ হোৱা দেখা যায় একেটা ক্লাছত যদি কম সংখ্যক ছাত্ৰ ছাত্ৰী আছে তেন্তে অলপ হয়তো মিলিব পাৰে মানে ৰোল নম্বৰখিনি ইমান খেলি মেলি নহ'ব কিন্তু যদি ল'ৰা ছোৱালীৰ সংখ্যা বেছি হয় এটা ক্লাছতে তেন্তে কি হ'ব তোমালোকে দেখা পাবা যে ৰোল নম্বৰবিলাক কি হয় ছোৱালীৰ ৰোল নম্বৰখিনি আৰু ল'ৰাৰ ৰোল নম্বৰখিনি এটা হিউজ ডিফাৰেঞ্চ আছে আৰু আমাৰ মেট্ৰিক এক্সামত বহাওঁতেও কি হ'ব ল'ৰাখিনি বেলেগকৈ বহাব আৰু ছোৱালীখিনিও বেলেগকৈ বহাব এতিয়া যদি ধৰা ইলেক্টিভ ছাবজেক্ট আছে হিন্দী এডভান্স যিসকলৰ আছে সেই এক্সামসমূহত কিন্তু অলপ বেলেগ ধৰণৰ ছিটিং এৰেঞ্জমেণ্ট হয় তাত হয়তো কেতিয়াবা ল'ৰা ছোৱালী একেলগেও পঢ়িব পাৰে কাৰণ এডভান্স আৰু হিন্দী থকাসকলৰ হয়তো মানে ধৰা এডভান্সখিনি একেলগে বহোৱা হয় হিন্দীখিনি একেলগে বহোৱা হয় তো তাত অকণমান খেলি মেলি হ'ব পাৰে কিন্তু নৰ্মেলি তোমালোকৰ ল'ৰাখিনি আৰু ছোৱালীখিনি মানে বেলেগ বেলেগকৈ বহোৱা হয় এতিয়া আহিছোঁ ছিটিং এৰেঞ্জমেণ্টলৈ যে তোমালোকক কিদৰে বহোৱা হ'ব তো তোমালোকৰ জেড ষ্টাইলত বহোৱা হ'ব জেড ষ্টাইলত এতিয়া ধৰিছোঁ এখন স্কুলৰ আছে এ আৰু এখন স্কুল আছে বি তো এ স্কুলখনে কি কৰিব ধৰা এটা চুকত এ স্কুলখন দিলে আৰু এটা চুকত কি দিলে এখন বেঞ্চত দুটাকৈ বহোৱা হ'ব তো এটা চুকত ধৰা এ দিলে এ স্কুলখনক দিলে এ স্কুলৰ ষ্টুডেণ্টক দিলে আৰু এটা চুকত কি দিলে বি স্কুলৰ ষ্টুডেণ্টক দিলে এতিয়া নেক্সট যোনটো বেঞ্চ হ'ব তো এইটো চুকত কি দিব আগততো এ আছিলে এইবাৰ কি দিব এইটো চুকত বি দিব আৰু এইটো চুকত কি দিব এ দিব তেনেদৰে জেড ষ্টাইলত জেড ষ্টাইলত তোমালোকৰ ছিটিং এৰেঞ্জমেণ্টখিনি কৰা হ'ব যাতে এখন স্কুলৰ মানে একেখন স্কুলৰ ল'ৰা ছোৱালীয়ে বেলেগ মানে লগৰ ল'ৰা ছোৱালীৰ লগত কথা পাতিব নোৱাৰে তাৰ বাবে এইটো ষ্টাইলত বহোৱা হয় তোমালোকে হয়তো আৰু এটা কথা লক্ষ্য কৰিছা যে একে নামৰ ধৰা একে এলফাবেট দি ষ্টাৰ্ট হোৱা মানে ছোৱালীখিনিৰ বা ল'ৰাখিনিৰ কি হয় ৰোল নম্বৰখিনি প্ৰায় একে হোৱা দেখা যায় ধৰা এটা এজনী ছোৱালীৰ নাম আছে পায়েল পায়েল আৰু ধৰা আৰু এজনীৰ নাম আছে প্ৰিয়ংকা আছে পূজা আছে তো কি হয় ধৰা পায়েলৰ নাম ৰোল নম্বৰটো আগত পৰিব তাৰপিছত ধৰা প্ৰিয়ংকাৰ নম্বৰটো পৰিব তাৰপিছত কি পৰিব পূজাৰ নম্বৰটো পৰিব তেনেধৰণে কি হ'ব পি পি হ'লেও প্ৰথম লেটাৰটো পি পি হ'লেও পিছৰখিনি কি হ'ব ধৰা প্ৰথমটো কি ক'লোঁ মই যে পায়েল তো পায়েলটো কি হৈছে পি এ দি ষ্টাৰ্ট হৈছে আমি পিটো বাদ দি পেলাই এইটো ধৰিব লাগিব তেতিয়া কাৰণ এ পি পি গোটেইকেইটা নামতে কমন তো এইটো কি হ'ব প্ৰথমে এ আহিলে তাৰপিছত কি আহিব পি এৰ পিছত কি আহিব বি চি এইবিলাকতো নাই গতিকে ডাইৰেক্ট আহিব আমাৰ আৰত ৰ'বগৈ তো প্ৰিয়ংকাটো তাৰপিছত আহিব ৰোল নম্বৰ কিন্তু পায়েলৰ ৰোল নম্বৰ হ'ব ওৱান নেক্সট আহিলে তোমাৰ নেক্সট পায়েলৰ নেক্সট নম্বৰটো হ'ব ধৰা প্ৰিয়ংকা আৰু নেক্সট নম্বৰটো হ'ব পূজা হ'ব তো তেনেধৰণে কি হ'ব তোমালোকৰ ৰোল নম্বৰখিনি ভগোৱা হৈ আছে তোমালোকে যদি লগৰ সকলোৰে এডমিটখিনি চেক কৰিছা তোমালোকে নিশ্চয় কথাটো লক্ষ্য কৰিছা আৰু ক্লাছৰ ভিতৰত হয়তো দুজন তিনিজন শিক্ষক থাকিব আৰু দুজন বা তিনিজন থাকিব আৰু মাজে মাজে এক্সটাৰ্নেল আহি পেলাই তোমালোকক চেক কৰি যাব তো এইখিনি আছিলে এক্সাম হলৰ ভিতৰৰ মানে কাহিনী তো বহুতে হয়তো নাজানে গতিকে আজি ভিডিঅ'টো এইটো জনালোঁ তোমালোকে ইমান ভয় খাবলগীয়া নাই তোমালোকে যেতিয়া প্ৰথমতে মানে স্কুলত সোমাবা তাত বোৰ্ডত অলৰেডি তোমালোকৰ ৰোল নম্বৰত মানে ৰোল নম্বৰ কোনটো হয় ৰুম নম্বৰ কোনটো হয় এইটো লিখা থাকিব তোমালোকৰ ৰুম নম্বৰ যাবা আৰু ৰুমত গৈ পেলাই তোমালোকে নিজৰ যোনটো নম্বৰ হয় সেইটো চেক কৰি তোমালোকৰ নিজৰ ঠাইত বহিবা তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ কিপ ৱাচিং কেলা